আজি সমগ্ৰ ৰাজ্যতে বিজেপিৰ উদ্যোগত আয়োজিত হৈছে বুথ কি বাট। বিজেপিৰ বুথৰ সদস্য আৰু এজন সাধাৰণ ভোটাৰ হিচাপে জালুকবাৰী সমষ্টিত বুথ কি বাট কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। বিজেপিৰ বুথৰ এজন সদস্য হিচাপে সমষ্টিবাসীয়ে চৰকাৰী আঁচনিৰ সুফল পাইছেনে নাই কাৰ্যসূচীত নিজে উপস্থিত থাকি বুজ ল'ব মন্ত্ৰীগৰাকীয়ে। জালুকবাৰী সমষ্টিত যি ভোটগ্ৰহণ কেন্দ্ৰত মন্ত্ৰীগৰাকীয়ে ভোটদান কৰে সেই বিদ্যালয়তে আয়োজিত হৈছে বুথ কি বাট কাৰ্যসূচী। আৰু এই বিষয়ে আমাক সবিশেষ জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক গৌৰৱজ্যোতি নেওগে। হয়, নিশ্চিতভাৱে বনদীপ, আমি নিউজ লেবৰ দৰ্শকসকলক এই কথা জনাব বিচাৰিছোঁ যে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এজন সাধাৰণ ভোটাৰ হিচাপে তেওঁৰ সমষ্টিৰ যিটো ভোট কেন্দ্ৰ আছে সেই ভোট কেন্দ্ৰত কিছু সময়ৰ পিছতে উপস্থিত হ'ব। আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি ভাৰতীয় জনতা পাৰ্টীয়ে যি বুথ কি অনুষ্ঠান আয়োজন কৰিছে সেই বুথ কি অনুষ্ঠানত এজন কাৰ্যকৰ্তা হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এইটো ভোট গ্ৰহণ কেন্দ্ৰত আহি উপস্থিত হ'ব। আমি দেখুৱাইছোঁ নিউজ লেবৰ দৰ্শকসকলক 80 নম্বৰ লাচিতগড় গাঁও পঞ্চায়ত, 80 নম্বৰ যি লাচিতগড় গাঁও পঞ্চায়ত আছে এইটো গাঁও পঞ্চায়তৰ এজন বুথ কমিটিৰ সদস্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আৰু তেওঁ কিছু সময়ৰ পিছতে ইয়াত উপস্থিত হ'ব। বিশেষকৈ চৰকাৰৰ যিসমূহ আঁচনি, সেই আঁচনিসমূহ, উন্নয়নমূলক যিসমূহ আঁচনি, সেই আঁচনিসমূহ ৰাইজৰ মাজলৈ গৈছেনে নাই, ৰাইজে সুফল পাইছেনে নাই, সেই সকলো সন্দৰ্ভত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুথ কি বাট অনুষ্ঠানত অংশগ্ৰহণ কৰিব। আৰু 11 বজাত যি প্ৰধানমন্ত্ৰীৰ মন কি বাট আছে তাৰ পূৰ্বে এই বুথ কি বাট অনুষ্ঠান অনুষ্ঠিত হ'ব। এজন নেতা কংগ্ৰেছৰ, বিজেপিৰ এজন কৰ্মকৰ্তা মোৰ লগত আছে, মই তেওঁৰ পৰা কিছু কথা জানিবলৈ বিচাৰিম। কেনেধৰণৰ অনুষ্ঠান হ'ব আজি? আচলতে হয়, আজি আমাৰ এইটো বুথ কি বাট, আচলতে আজি এই বুথ কি বাটত আমাৰ যিহেতু 98 নম্বৰ বুথত আমাৰ যিহেতু মন্ত্ৰী মহোদয় এই বুথৰে কাৰ্যকৰ্তা হয়, আজি তেখেতে এই বুথৰ কাৰ্যকৰ্তা হিচাপে আজি এই বুথ কি বাটত অংশগ্ৰহণ কৰিব। আপোনালোকে সকলোৱে জানে যে আমাৰ 11টা প্ৰতি ৰবিবাৰে 11টা বজাৰ পৰা 12টালৈকে মন কি বাট হয়। এইবাৰ আমাৰ নতুনকৈ 9টা বজাৰ পৰা 11টা বজালৈ বুথ কি বাট পাতিছে। আৰু এইটো আমাৰ আজিৰ এই বুথ কি বাটটো সমগ্ৰ অসমত মানে 28,000 বুথত একেলগে 9টাৰ পৰা 11টালৈ হ'ব। আৰু ইয়াৰ মেইন উদ্দেশ্যটো হৈছে এই বুথ কি বাটটো আমাৰ কাৰণে নতুন এইবাৰ। আৰু এইটো আমাৰ এইটোৱে উদ্দেশ্য হৈছে যে এই যোৱা বছৰ যি আমি ভোট এই বুথটোত কিমান ভোট পাইছিলোঁ আৰু এই বছৰ আমি কিমান ভোট পাম এইটো লৈ এটা তালিকা প্ৰস্তুত হ'ব। আৰু দ্বিতীয় কথা হৈছে আমাৰ চৰকাৰী আঁচনি বৃদ্ধা আশ্ৰমৰ পৰা লৈ বৃদ্ধ পেঞ্চনৰ পৰা লৈকে আমাৰ যি চৰকাৰী আঁচনি, এই চৰকাৰী আঁচনিবিলাক আমাৰ এই বুথটোত বা প্ৰতিটো বুথতে সম্পূৰ্ণভাৱে সকলো হিতাধিকাৰীয়ে পাইছে নাই বা সকলোৰ ঘৰত এই আঁচনিবিলাক চুই গৈছে নাই তাৰেই পৰ্যালোচনা কৰিবলৈ কাৰণে এইবাৰ এই বুথ কি বাট অনুষ্ঠিত কৰা হৈছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ভোটাৰ হিচাপে, হয়, আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই বুথৰে ভোটাৰ হিচাপে আজি তেওঁ ইয়াতে তেওঁ ভোট প্ৰদান, হয়, ইয়াতে তেওঁ ভোট প্ৰদান কৰে। নিশ্চিতভাৱে আমি দেখুৱাইছোঁ কিমান হাজাৰ বুলি ক'লে অসমৰ, অসমৰ আজি 28,000 বুথত হ'ব। নিশ্চিতভাৱে 28,000 ভোট যি বুথ আছে সেই বুথত আজি একেলগে বুথ কি বাট অনুষ্ঠান হ'ব। আৰু আমি দেখুৱাইছোঁ নিউজ লেবৰ দৰ্শকসকলক কিছু সময়ৰ পিছতেই এইটো ভোট গ্ৰহণ কেন্দ্ৰত অৰ্থাৎ এইটো বুথত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'ব। এক প্ৰকাৰ ক'বলৈ গ'লে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত তেওঁলোকৰ এয়া এক দূৰদৃষ্টি বুলি ক'ব লাগিব। তেওঁলোক কেনেদৰে আগবাঢ়িছে আচলতে ভাৰতীয় জনতা পাৰ্টী সেয়া এই কথাই প্ৰমাণ কৰে। প্ৰতিটো বুথত প্ৰায় 28,000 বুথত আজি একেলগে বুথ কি বাট অনুষ্ঠান হ'ব। তাতে তেওঁলোকৰ যিসকল নেতা, আচলতে মই নেতা বুলিয়ে কৈছোঁ, তেওঁলোকৰ বিজেপিৰ ভাৰতীয় জনতা পাৰ্টীৰ যিসকল নেতা তেওঁলোক তাত উপস্থিত হ'ব। আৰু তেওঁলোকে আগতে এইটো বুথত কিমান ভোট পাইছিলে, এইবাৰ তেওঁলোকে কিমান বুথ পাব, আৰু এই বুথৰ যিসকল সদস্য, এই গাঁৱৰ ৰাইজে, উন্নয়নমূলক ভাৰতীয় জনতা পাৰ্টীৰ যিসমূহ আঁচনি, আপুনি কল্পতৰু কওক, কনকলতা আঁচনি কওক, তাৰপিছত উজ্বলা গেছ কওক, বৃদ্ধাশ্ৰমৰ বৃদ্ধাসকলৰ কাৰণে যি আঁচনি, অৰুণোদয় আঁচনি কেনেধৰণৰ সুফল লাভ কৰিছে, ৰাইজৰ মাজলৈ উজ্বলা গেছ কিমান পৰিমাণে গৈছে, সেই সকলো কথা তেওঁলোকে প্ৰেক্টিকেলি আচলতে বুথ কেন্দ্ৰত উপস্থিত হৈ তেওঁলোকে চাব। নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টী নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কেনেকৈ আগবাঢ়িছে সেয়া আমি এই কথাৰ পৰাই প্ৰমাণ কৰোঁ। আমি পুনৰবাৰ দেখুৱাইছোঁ যে কিছু সময়ৰ পিছতেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইয়াত উপস্থিত হ'ব। এইটো হৈছে এটা আমিনগাঁৱৰ জালুকবাৰী সমষ্টিৰ আমিনগাঁৱৰ এটা ভোট কেন্দ্ৰ, 80 নম্বৰ লাচিতগড় গাঁও পঞ্চায়ত। এই গাঁও পঞ্চায়তে কিছু সময়ৰ পিছতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হ'ব। আৰু আমি তেওঁৰ পৰা যি বুথ কি বাটৰ সমগ্ৰ কাৰ্যসূচী, সেই কাৰ্যসূচী কেনেদৰে তেওঁ পৰিচালনা কৰে, কেনেদৰে ৰাইজৰ কি ধৰণৰ কথা বতৰা আলোচনা কৰে সেয়া নিউজ লেবৰ দৰ্শকসকলক পোনপটীয়াভাৱে আমি দেখুৱাই থাকিম। ধন্যবাদ জনাইছোঁ গৌৰৱজ্যোতি নেওগে।